হেল্ল' গাইজ, কি খবৰ তোমালোকৰ? আজি মই লৈ আহিছোঁ তোমালোকৰ বাবে এটা নতুন ৰচনা। এই ৰচনাখন তোমালোকৰ HS আৰু HSLC দুয়োটাৰ বাবে কাম আহিব। যিহেতু ৰচনাত 10 নম্বৰ থাকে, ৰচনাখন ভালকৈ চাবা। এখন বহুত কমন ৰচনা হয়, তোমালোকৰ আহিব পাৰে দেই। ৰচনাখনৰ নাম হ'ল মোৰ প্ৰিয় সাহিত্যিক, আৰু মই ইয়াত সাহিত্যিকজনৰ লৈছোঁ লক্ষ্মীনাথ বেজবৰুৱা, যিহেতু তেওঁৱে মোৰ প্ৰিয় সাহিত্যিক হয়। ঠিক আছে, তো আমি আৰম্ভ কৰোঁ ৰচনাটো, ব'লা। আৰম্ভণি। অসমীয়া সাহিত্যৰ বিশাল জগতখনৰ অধ্যয়ন মোৰ নিচেই সীমিত। এই সীমিত অধ্যয়নৰ পৰা মোৰ প্ৰিয় সাহিত্যিকজনৰ বিষয়ে লিখিবলৈ যাওঁতে বিনা দ্বিধাই মনলৈ আহিছে সাহিত্যৰ অথি লক্ষ্মীনাথ বেজবৰুৱাৰ নাম। অসমৰ জাতীয় সংগীত অ মোৰ আপোনাৰ দেশ গাবলৈ শিকাৰে পৰা এইজন সাহিত্যিকৰ প্ৰতি মই আকৰ্ষিত হৈছিলোঁ। ইয়াত সাহিত্যিকৰ এটা আহিব দেই। জন্ম আৰু বংশ পৰিচয়। 1864 চনৰ কাতি মাহৰ লক্ষ্মী পূৰ্ণিমাৰ দিনা বেজবৰুৱাদেৱৰ জন্ম হৈছিল। দেউতাকৰ নাম আছিল দীননাথ বেজবৰুৱা আৰু মাকৰ নাম আছিল থানেশ্বৰী। দেউতাক নগাঁৱৰ পৰা বদলি হৈ নাৱেৰে বৰপেটালৈ গৈ থাকোঁতে নাৱৰ বুকুতে তেখেতৰ জন্ম হৈছিল। ইয়াত এটা কথা মন কৰিবা, ইয়াত যে নাৱৰ স্পেলিংটো দেখিছা, সেইটো মানে টাইপিং কৰোঁতে ৱাব্বটো নাই পোৱা যে, মই সেইকাৰণে এইটোৱে দিব লগা হৈছে। তো এইটো ৱাব্ব বুলি তোমালোকে মানিবা, ঠিক আছে। এতিয়া লক্ষ্মী পূৰ্ণিমাত জন্ম হোৱা বাবেই নাম হৈছিল লক্ষ্মীনাথ। সাহিত্য সাধনা। লক্ষ্মীনাথ বেজবৰুৱা আছিল অসমীয়া সাহিত্যৰ কাণ্ডাৰী। অসমীয়া সাহিত্যলৈ তেখেতৰ অৱদান অতুলনীয়। তেখেতৰ সাহিত্যৰাজিসমূহ হ'ল কবিতা কদমকলি, উপন্যাস পদুম কৰি, চুটিগল্পৰ পুথি সুৰভি জোনবিৰি কেহুকলি, সাধুকথাৰ পুথি বুঢ়ী আইৰ সাধু, ককাদেউতা আৰু নাতি ল'ৰা, নাটক জয়মতী কুঁৱৰী, চক্ৰধ্বজ সিংহ, বেলিমাৰ। এইবোৰৰ উপৰিও কৃপাবৰ বৰুৱা নাম লৈ তেখেতে বহুতো হাস্যমধুৰ সাহিত্যৰ সৃষ্টি কৰি অসমীয়া সাহিত্যৰ ভঁৰাল চহকী কৰি থৈ গৈছে। প্ৰিয় হোৱাৰ কাৰণ। লক্ষ্মীনাথ বেজবৰুৱা অসমীয়া জাতিৰ হিয়াৰ আমঠু। তেওঁৰ নাম অবিহনে অসমীয়া জাতি আৰু অসমীয়া সাহিত্য সম্পূৰ্ণ হ'ব নোৱাৰে। এইজনা মহান সাহিত্যিক মোৰ প্ৰিয় হোৱাৰ কাৰণ বহুতো আছে। তাৰেই ভিতৰত প্ৰথমতে স্বদেশ আৰু স্বজাতিৰ প্ৰতি থকা তেখেতৰ গভীৰ প্ৰেম। তেখেতৰ সাহিত্যত প্ৰকাশ পোৱা স্বদেশ প্ৰেমে সকলোকে স্বদেশৰ প্ৰতি ইয়াত এটা আহিব থাকিব লগা দায়িত্ব আৰু কৰ্তব্যক সোঁৱৰাই দিয়ে। দ্বিতীয়তে তেখেতে ব্যৱহাৰ কৰা ভাষাত নিভাঁজ ঘৰুৱা কথাবস্তু নিহিত আছে, যিবোৰ সকলোৰে বাবে বোধগম্য। তৃতীয়তে হাস্যৰসিক বেজবৰুৱাই জাতিটোৰ কিছুমান বদগুণক কটাক্ষ কৰি যিবোৰ হাস্যমধুৰ সাহিত্যৰ সৃষ্টি কৰিলে, সেইবোৰ গোটেই জাতিটোৰ বাবেই অমূল্য সম্পদ আৰু শিক্ষা। সামৰণি। প্ৰথম অসমীয়া চুটিগল্পৰ জনক সাহিত্যৰ অথি লক্ষ্মীনাথ বেজবৰুৱা অসমীয়া জাতিৰ বাবে প্ৰেৰণা আৰু দিগদৰ্শক। তেখেতৰ সাহিত্যৰাজি সুলভ মূল্যত সহজলভ্য হোৱাটো দৰকাৰ। অসমৰ নতুন প্ৰজন্মই তেখেতৰ আদৰ্শক অনুসৰণ কৰি জাতীয় অস্তিত্ব ৰক্ষা কৰাৰ বাবে সংকল্প লোৱা উচিত। তো এইখনে আছিল আমাৰ ৰচনাখন। তোমালোকৰ যদি ভাল লাগিল ভিডিঅ'টো লাইক কৰিবা, এখন চাই যাবা, এখন কমন পৰিব পাৰে দেই। আৰু মই বহুত ট্ৰাই কৰিছোঁ যাতে কোনো বানান চানানৰ ভুল নহয়, তথাপিও দুই এটা ওলাইছে, সেইবোৰ ক্ষমা কৰিবা। আৰু যদি কিবা ভুল ভ্ৰান্তি পোৱা ইয়াত, তথাপিও মই তোমালোকক ক্ষমা বিচাৰিছোঁ, তোমালোকৰ ওচৰত ক্ষমা কৰি দিবা। তো আজিলৈ বাই বাই, যোৱা পঢ়া আৰু ফুৰা।